Oh, aduh, tulis ya? Iya, mi boy ay susunga. Mangko, aru. Mau jawab. Sungai dia mai kok kiki di sana kalau mandor di sini kan kau tidak sama jalan jalan ada loh sungai yang bulan jalan jalan berapa kali খবর আখা কৰো আপোনালোক সকলো ভালে আছে বৰ্তমান মোৰো ভাল ৰিজুমনি ব্লকলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো ভিডিওটো আৰম্ভনি কৰি দিছো গোলাপ জামু বনাই বনাই আৰু স্কিপ নকৰাকে চাব খুব ধুনিয়া হ'ব ভিডিওটো যেতিয়া ভুগালি বিহুৰ উৰুকাৰ ৰাতিৰ ভিডিও হয় আৰু খুব ধুনিয়া হ'ব আৰু আপোনালোক সকলোৱে যদি চাই ভাল লাগে তেনেহলে মোৰ চেনেলটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি ল'ব আৰু লগতে বেল আইকনটো ক্লিক কৰি ল'ব তেতিয়া মোৰ সকলো ভিডিও আপোনালোকে চাব পাৰিব Guys, welcome back to my channel. Rizumuni vlog lah. Aku lupa suara tentang apa. Ada biju buli. Pita buli sih. Sabo pita. Ya. Pita. Sabo pahit sana pita. Itu kue bola pita. Iya. Chip. Ini apa buli lusu? Chip. Hari kalah kuliah, mas juga sekarang. Mas juga, sih kuliah mas, ini suara sih mas. Ya, kalau mulai habis suasi. Iya. Aduh, mangko mas, duar korbo kali asa dia. Itu ki hoy? Itu gulab jamu. Sobe, komen kuli kau gulab jamun. Oke, okay, guys, next video lah. Hiya, su. Oh, gua pita bener sih. Iya. Bila gulab jamu. Bila pita. Bila mau naik kol bhaji asu. Lalu kalau. Ini kukar di dibun bonai sude. Ini kita sunga. Ini kita ready. Kau itu mangko aja. Mari ini kau ini mangko beram ya. Aru ya. Ready? Ini file ya ready. Ho ya se. Aru mangko mana? Ini file. Aru. Ini file mas. Ani ready kau itu su. Ini ya mas. Mas mana? Mangko mana? Bad. Hey guys, ini kami mangko aja ready kau itu. Aru ini mari ini kau ini dunia ke. Hai, asuna ghoram ya. Ya ghoray bini ami keneke bonam kham. Sai thaki boi khini. Oh, ju jolise. Eya ami bhoy aisu sunga. Mangkho aru moja hobo. Dodu sungat dia mangkho kiki disu ami at olaman doi disu tenga doi tar ami jolokia gura ada rosun pias gura jolokia kota kota kumai disu kota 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 এফালে অঙ্কুৰে ধুই আছে বাচন আৰু মই কৰি আছো একদম পুৰা ভাজা মেলা এইবিলাক আৰু আমি দুইটাই আজি পাকঘৰত পুৰা ধামাকাকে লাগি আছো কিন্তু মাতটো মিউট কৰি দিলোঁ যিহেতুকে পুৰা গান ধামাকা বাজি আছিলে সেইকাৰণে মই গানটো মিউট কৰি দিলোঁ আৰু লগতে একদম পুৰা বাঁহত চুঙাত দি দিছোঁ মাংস খুব ধুনীয়াকৈ পুৰি একদম খাম মস্তি কৰি পুৰা ভিডিঅ'টো স্কিপ নকৰাকৈ চাব দেই খুব ধুনীয়া হ'ব চলি আছে এফালে বনাবলৈ লৈছে কি বনাব এতিয়া অঙ্কুৰে চিকেন ললিপপ মাঞ্চুৰিয়ান মানে হ'ল মাঞ্চুৰিয়ান অঙ্কুৰে বনাব সেয়া আমার ঘরের অবস্থা নাকি হয়েছে রে আজি আর বিহু মানে পিঠা বনোয়া এ মাংস বনোয়া এ কিবা বনোয়া না এনেক মাংস তিন মাংস দুই প্রকার এটা হল সুঙাত দিয়া মাংস গ্রেভি করে এটা হল ইয়া মাঞ্চুরিয়ান বনাম চিকেন মাঞ্চুরিয়ান আর ইয়া মাঞ্চুরিয়ান মানে লৈছে মাঞ্চুরিয়ান কানে লৈছে গ্রেভি লৈছে টমেটো সস লৈছে আর মই মাঞ্চুরিয়ানৰ প্লেটখন ইমান ধুনিয়াকে খজাম হেতু মানে বান্ধা কবি একটু লৈছে একদম ধুনিয়াকে কথা কলে অঙ্কে মাংস দি দিলে ইমান ধুনীয়াকৈ অঙ্কুৰে বনাইছে ইয়া চাওকচোন একদম তেলতে পুৰা ফ্ৰাই হ'ব আৰু কেনেকৈ বনায় অঙ্কুৰে আৰু টেষ্ট কেনেকুৱা হ'ব চাব মজা
এতিয়া মশলা দি দিয়া পাছত দেখিছে কালারটো কি ধুনিয়া হৈ আহিছে আৰু অলপমান ভাজিলে আৰু ৰঙচুৱা হৈ যাব কি ধুনিয়া লাগিব দেখিবলৈ দেখিবলৈ যিমান ধুনিয়া লাগে বস্তুখিনি আৰু খাবলৈও সেই তেনেকৈ সোৱাদই হয় মজা লাগিছে অংকুৰে বহুত কষ্ট কৰিছে বনাইছে Finally this ready. এতিয়া আমি খাই আমিও খামগে আৰু আমি ভাত লগত খাম বিশেষকে চুঙাত দিয়া খাওঁগে এতিয়া অংকুৰে মোক চাৰপ্ৰাইজ দিছে খাবলৈ লৈছে ঠিক আছে গ্ৰেভি কালাৰ চাওক একদম মানে এইটো চিকেন মাঞ্চুৰিয়ান মই এটা খাইছো আমি খাই লওঁ দেই বিৰাট টেষ্টি হৈছে নিজু বাইদেউ ইয়েছ ইয়েছ মেডাম হাই হাই বেলেগ বেলেগ সবে হাই হেল্ল' হেল্ল' গাইজ অ' মাই গড অ' মাই গড ইয়েছ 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 ভাইয়া অ' হেল্ল' আমি মাংস পুৰি আছোঁ মাংস পুৰি আছোঁ কোনে দেখাইছে এইটো এ মাংস মটন মটন অঁ এ মাছ পুৰি আছো কি পুৰি আছা হৈছে বাহ মই চাইছো ভিডিঅ'ত জুনমণি ষ্টেটাছত দিলে চালো কিন্তু কি আহিলে মোৰ লগৰকেইগৰাকী আৰু মই অকণমান বাহিৰলৈ বহিবলৈ ওলাই আহিলোঁ অংকুৰ মই আৰু মোৰ লগৰীকেইজনী আহিলোঁ আৰু লগতে পুৰি আছোঁ মাংস ব্ৰইলাৰ আৰু আমি একদম ধুনীয়াকৈ খাম বুলি ভাবিছোঁ অকণমান চালাড চালাড দি পিনি তেওঁলোকে ঘৰত ভাত চাত বনাই মেলি ৰেডি কৰি আহিছে মোৰ চৌ ভাত চাত বনাই ৰেডি কৰি আহিছে যেতিয়া খোৱা বোৱাটো দেৰিয়ে হ'ব চাগে আৰু আমাৰো অকণমান দেৰি হ'ব যিহেতুকে সেইকাৰণে আমি অকণমান বহি লেকচাৰ মাৰি দিওঁ আৰু বিহু বতৰ নহয় জানো উৰুকা মানুহ একদম পূৰা ঘৰত পূৰা খুৰা খাই একদম
মানে কি কম মুখৰ খোৱাত লাগিছে গতিকে আপোনালোক আহিব ৰিজুমনি ব্লগ টু চেনেল টু সাবস্ক্রাইব কৰিব মৰাম দিব নতুন বৰ্ষৰ আপোনালোক নিজৰ সোৱালি নিছিনা মই এ মই মাঘৰ বিহুতে খলিছিলোঁ হ্যাঁ এ মাঘৰ বিহুত এক বছৰ হৈ গৈছে আৰু মোৰ ওয়ান ইয়ার্স কমপ্লিট হল এক বছৰ পুৰা ৱাও কি ধুনিয়া ইসমাইল ৱাহ এইটো সুঙাটো জুম কৰি দেখাই দিওঁ জুম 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 কৰি টুইট সা সুঙাটো অকণ সুঙাটো সা অকণ সুঙাটো আমি কেনে গাওঁ নাজানো কি হৈছে অপেক্ষা কৰো অপেক্ষা সা কৰাৰ পিছত ভাবিম কেনেকুৱা আছে নাজানো আৰু দেই অঙ অঙ্কুৰ একদম বনাইছে মজাছে বৰ কষ্ট দেই ফালিবলে গতিকে এ হে মাংস চুঙাৰ মাংস কেনে লাগিব চেণ্ট চেণ্ট কেনেকে লাগিছে কোন লগত বনোৱা নিচিনা লাগিছে অঁ ন বিৰাট মজা এয়া অঙ্কুৰ আমি মানে এই বস্তুটোত আমি কি কি দিছোঁ কৈ আছোঁ আপোনালোকক ইয়াত দৈ দিছোঁ বিলাহী কাটি দিছোঁ গোটা গোটাকৈ মচলাৰ লগত সোমাইছোঁ বেলেগ একো দিয়া নাই জলকীয়া গুড়া চলকীয়া গুড়া সেইবোৰ দিয়া নাই জাষ্ট নৰ্মেলি হালধি জলকীয়া নহৰু আদা সেইটো কাৰণে কালাৰটো হোৱা নাই আপোনালোকে দেখাত চাগে বেয়া পাব লাগে পাৰিব কিন্তু এই বস্তুটো আপোনালোকে বনাই খাব অতি সুন্দৰ অতি সুন্দৰ অতি সুন্দৰ স্মাইলটোৱে গম পাই যায় আৰু কেনেকুৱা ধুনীয়া এনেকুৱা মজা হৈছে খাবলৈ একদম মানে কি ক'ম আৰু এই আমি এতিয়া পূৰা মস্তি কৰি খাম আৰু দেই এয়া একদম পূৰা স্মাইলটো বহুত ধুনীয়া লাগিছে মানে গোন্ধটো আমাৰ এতিয়া খোৱাৰ আৰম্ভণি চলি আছে অংকুৰে এয়া লৈছে ভাত আৰু এয়া হৈছে চুঙাৰ মাংস এয়া চিকেন মাঞ্চুৰিয়ান আৰু এয়া মাছৰ তৰকাৰী ভাত চালাড চবে খাই আছে এইফালে